নমস্কার এই মুহূর্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছো ডাঙৰ খবৰ যিসকল মানুহ এতিয়ালৈকে চৰকাৰী টয়লেট পোৱা নাই সেইসকল মানুহৰ কাৰণে আহি গ'ল ভাল খবৰ কিয়নো যিসকল মানুহ এতিয়ালৈকে চৰকাৰী টয়লেট পোৱা নাই সেইসকল মানুহ বিচাৰিলে এতিয়া নিজ নিজৰ হাতত থকা মোবাইল ফোনটো দি চৰকাৰী টয়লেটৰ কাৰণে অনলাইন এপ্লিকেশ্যন কৰিব পাৰে তো আপোনালোকেও যদি এতিয়ালৈকে চৰকাৰী টয়লেট লাভ কৰা নাই তেন্তে নিজ নিজৰ মোবাইল দি অনলাইন এপ্লিকেশ্যন কেনেকৈ কৰিব জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথম প্ৰাহেক লৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গক চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব তো ইয়াৰ কাৰণে মই অফিচিয়েল ৱেবছাইটটো অপেন কৰি ৰাখিছোঁ আপোনালোকে কেনেকৈ অপেন কৰিব ভিডিঅ'ৰ মাজত জনাই দিম তো অপেন কৰি অকণমান স্ক্ৰল ডাউন কৰি তলত আহিব তলত আহিলে ইয়াতে এটা অপশ্যন পাব এপ্লিকেশ্যন ফৰ্ম ফৰ IHHL তো এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত নিউ এপ্লিকেশ্যন ফৰ্ম এখন অপেন হ'ব ইয়াতে প্ৰথমে ষ্টেটটো অট'মেটিক ছিলেক্ট থাকিব তাৰপিছত ডিষ্ট্ৰিক্ট নেম যে লিখা আছে ইয়াতে ক্লিক কৰি নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ নামটো ইয়াতে ছিলেক্ট কৰি দিব তো আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ নামটো ছিলেক্ট কৰাৰ পিছত তলত ব্লক নেম লিখা চাব পাৰিব ইয়াতে ক্লিক কৰি নিজৰ নিজৰ ব্লকৰ নামটো ইয়াতে বিচাৰি উলিয়াই ব্লকৰ নামৰ ওপৰত ক্লিক কৰি দিব তাৰপিছত লিখা চাব পাৰিব পঞ্চায়ত নেম ইয়াতে ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ পঞ্চায়তৰ নামখন ছিলেক্ট কৰি দিব তো পঞ্চায়তৰ নামখন ছিলেক্ট কৰাৰ পিছত তলত ভিলেজ নেম লিখা চাব পাৰিব ইয়াতে ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ গাঁৱৰ নামখন ছিলেক্ট কৰি দিব তো আপোনালোকে নিজৰ নিজৰ গাঁৱৰ নামখন ছিলেক্ট কৰাৰ পিছত তলত লিখা চাব পাৰিব হেবিটেশ্যন নেম তো ইয়াতে ক্লিক কৰি আপোনালোকৰ ৰিভিনিউ ভিলেজটো ছিলেক্ট কৰি দিব লাগিব তো কৰাৰ পিছত অকণমান স্ক্ৰল ডাউন কৰি তলত আহিলে ছেকশ্যন বি চাব পাৰিব ছেকশ্যন বিত প্ৰথমে আপোনালোকে নিজৰ নিজৰ নামটো বহাই দিব লাগিব ইয়াতে লিখা আছে নেম অফ দ্য এপ্লিকেণ্ট এজ পাৰ আধাৰ কাৰ্ড আধাৰ কাৰ্ডত যেনেকুৱাকৈ নাম আছে ইয়াতে লিখি দিব তলত আপোনালোকে আধাৰ কাৰ্ডৰ নাম্বাৰটো বহাই আই এম গিভ মাই কনচাৰ্ণ যে লিখা আছে ইয়াতে টিকমাৰ্ক দিব দিয়াৰ পিছত ভেৰিফাই আধাৰ নং যে লিখা আছে ইয়াতে ক্লিক কৰি আধাৰ নাম্বাৰটো ভেৰিফাই কৰিব কৰাৰ পিছত ফাদাৰ্ছ নেম দিব তাৰপিছত অকণমান তলত লিখা চাব পাৰিব জেণ্ডাৰ জেণ্ডাৰ যে লিখা আছে ইয়াতে ক্লিক কৰি মেল নে ফিমেল জেণ্ডাৰ ইয়াতে ছিলেক্ট কৰি দিব তো জেণ্ডাৰটো ছিলেক্ট কৰাৰ পিছত চাব পাৰিব কেটেগৰী কেটেগৰী যে লিখা আছে ইয়াতে ক্লিক কৰি এ পি এল কেটেগৰী নে বি পি এল কেটেগৰী ছিলেক্ট কৰি দিব তো মই বি পি এল ছিলেক্ট কৰি দিলোঁ কৰাৰ পিছত চাব পাৰিব চাব কেটেগৰী অপশ্যনত ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ কাষ্টটো ছিলেক্ট কৰিব লাগিব জেনেৰেল এছ টি এছ চি যিকোনো এটা কাষ্টত আপোনালোকে ক্লিক কৰি দিব কৰাৰ পিছত চাব পাৰিব কাৰ্ড টাইপৰ একো কৰিব নালাগে আৰু কাৰ্ড নাম্বাৰত আপোনালোকে একো কৰিব নালাগে তাৰপিছত মোবাইল নাম্বাৰ দিব ইমেইল দিব আৰু এড্ৰেছৰ ঠাইত আপোনালোকৰ নিজৰ নিজৰ ফুল এড্ৰেছটো লিখি দিব লিখি দিয়াৰ পিছত আহিব ছেকশ্যন চিত আপোনালোকে প্ৰথমে বেংক একাউণ্টৰ আই এফ চি কোডটো বহাই দিব আৰু আই এফ চি কোডটো যদি নাজানে তেন্তে ন' ইয়'ৰ আই এফ চি কোড যে লিখা আছে ইয়াতে ক্লিক কৰি আপোনালোকে আই এফ চি কোডটো ওলাই ল'ব পাৰিব তাৰপিছত লিখা চাব পাৰিব নেম অফ দ্য বেংক ইয়াতে বেংকৰ নাম দিব তাৰপিছত ব্ৰাঞ্চৰ নাম দিব ব্ৰাঞ্চৰ এড্ৰেছ দিব তাৰপিছত বেংকৰ ষ্টেট দিব ডিষ্ট্ৰিক্ট দিব তাৰপিছত চাব পাৰিব একাউণ্ট নাম্বাৰটো আকৌ কনফাৰ্ম একাউণ্ট নাম্বাৰৰ ঘৰত বহাই তলত লিখা চাব পাৰিব স্কেন ফাৰ্ষ্ট পেজ অফ পাছবুক তাৰ তলত লিখা চাব পাৰিব চুজ ফাইল অপশ্যনত ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ মোবাইলৰ পৰা আপোনালোকৰ একাউণ্টৰ এখন ফটো ইয়াতে আপলোড কৰি দিব ফটোখন কিন্তু 200 KB-ৰ ভিতৰত হ'ব লাগিব তো ফটোখন আপলোড কৰাৰ পিছত এপ্লিকেশ্যন যে লিখা আছে তলত এপ্লাই অপশ্যনত আপোনালোকে ক্লিক কৰি ফাইনেলি এপ্লিকেশ্যনখন কৰি ল'ব তেতিয়া দেখুৱাই আছোঁ অফিচিয়েল ৱেবছাইটটো নিজৰ নিজৰ মোবাইলত আপোনালোকে কেনেকৈ অপেন কৰিব ইয়াৰ কাৰণে নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰ অপেন কৰিব ক্ৰোম ব্ৰাউজাৰ অপেন কৰি ছাৰ্চ বাৰত লিখিব এছ বি এম তো এছ বি এম লিখি আপোনালোকে নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰত ছাৰ্চ কৰি দিব ছাৰ্চ কৰি দিয়াৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব অহাৰ পিছত স্বচ্ছ ভাৰত মিছন অপশ্যনত ক্লিক কৰি দিলে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ অফিচিয়েল ৱেবছাইটটো অপেন হ'ব অপেন হোৱাৰ পিছত স্ক্ৰল ডাউন কৰি অকণমান তলত গৈ মই যেনেকুৱাকৈ দেখুৱালোঁ ঠিক তেনেকুৱাকৈ আপোনালোকে চৰকাৰী টয়লেটৰ অনলাইন এপ্লিকেশ্যনখন কৰি ল'ব তো আজি ইমানেই ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব তো ধন্যবাদ